হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু আৱাৰ চেনেল। আপোনাক সকলোকে আমি প্ৰাগজ্যোতিষ চেনেললৈ স্বাগতম জনাইছোঁ। আমি ইতিমধ্যে অসমৰ এক্সামৰ ৰিলেটেড বহুকেইটা ইম্পৰ্টেণ্ট ভিডিঅ' আমাৰ চেনেলত আপলোড কৰিলোঁ। যদি আপোনালোকে ভিডিঅ'বিলাক চোৱা নাই তেতিয়াহ'লে আমাৰ চেনেলৰ প্লে'লিষ্টত গৈ পেলাই আপোনালোকে ভিডিঅ'বিলাক চাব পাৰিব। আৰু যদি ভিডিঅ'বিলাক ভাল পায় তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ আগলৈ কিছুমান গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকে আমাৰ চেনেলত পাই থাকিব। আজি আমি অসমৰ ইতিহাসৰ কেইটামান কুৱেশ্যন লৈ আহিছোঁ। ইয়াত আপোনালোকৰ মেইনলি আপোনাৰ আছাম হিষ্ট্ৰীৰ যোনটো আহোম ডাইনেষ্টি আছিলে তাৰ ওপৰত আছে কুৱেশ্যনখিনি। আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। পোনপ্ৰথমে কুৱেশ্যনটো আছিলে যে হুইচ অফ দ্য ফলোয়িং কিং একচেপ্টেড দ্য নন আহোম টাইটেল স্বৰ্গনাৰায়ণ ফৰ দ্য ফাৰ্ষ্ট টাইম। প্ৰথমবাৰৰ কাৰণে অসমৰ আহোম ৰজা যোনগৰাকীয়ে আপোনালোকৰ স্বৰ্গনাৰায়ণ টাইটেলটো লৈছিলে তেখেত কোনে সুধিছে, তেওঁ হৈছে আপোনালোকৰ দিহিঙীয়া ৰজা। ঠিক আছে, অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ, যাক আমি কি বুলি জানো, চুহংমুং বুলি জানো, ৰাইট? চুহংমুং, যাক আমি দিহিঙীয়া ৰজা নামেৰেও জনা যায়। তেখেতে প্ৰথমবাৰৰ কাৰণে কি কৈছিলে, স্বৰ্গনাৰায়ণ যিটো হিন্দু এটা টাইটেল হয় সেই টাইটেলটো প্ৰথমবাৰৰ কাৰণে গ্ৰহণ কৰিছিলে। ঠিক আছে, এইটো কুৱেশ্যন প্ৰায় পৰীক্ষাত আহি থকা দেখা পোৱা যায়, চ' আপোনালোকে নোট কৰি ল'বলৈ নাপাহৰিব। নেক্সট কুৱেশ্যনটো আহিছিলে, বৰপাত্ৰ গোহাঁই পজিশ্যন ৱাজ এষ্টাব্লিছ বাই হুইচ অফ দ্য ফলোয়িং কিং। তলৰ ৰজাকেইজনৰ ভিতৰত কোনজন ৰজাই বৰপাত্ৰ গোহাঁই যোনটো টাইটেল হয় সেই টাইটেলটো আপোনালোকৰ যোনটো পজিশ্যন হয় পজিশ্যনটো ক্ৰিয়েট কৰিছিলে, তেওঁৰ নামটো বিচাৰিছে, তেওঁ হৈছে আপোনালোকৰ চুহংমুং, যাক আমি দিহিঙীয়া ৰজা বুলিও জানো। তেখেতেই আপোনালোকৰ কি কৈছিলে, বৰপাত্ৰ গোহাঁই যোনটো পজিশ্যন তেওঁ এষ্টাব্লিছ কৰিছিলে। অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ। নেক্সট কুৱেশ্যনটো আছে, হু এষ্টাব্লিছ দ্য চুতীয়া কিংডম। কোনে চুতীয়া কিংডমৰ এষ্টাব্লিছমেণ্ট কৰিছিলে, চুতীয়া কিংডমৰ স্থাপন কোনে কৰিছিলে, তেওঁ হৈছে আপোনালোকৰ বীৰপাল। অসমত চুতীয়া কিংডমৰ এষ্টাব্লিছমেণ্ট কৰিছিলে বীৰপাল, তে অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ। নেক্সট কুৱেশ্যনটো আছে, আনাডাৰ নেম অফ স্বৰ্গদেউ শিৱসিংহ ৱাজ, স্বৰ্গদেউ শিৱসিংহৰ আন এটা নাম কি হয় সেইটো বিচাৰিছে, আৰু তেওঁৰ অন্য এটা নাম হৈছে আপোনালোকৰ চুতানফা, চুতানফা বুলিও তেওঁক জনা যায়। অপশ্যন ডি ইজ দ্য কাৰেক্ট এনচাৰ, চুতানফা হৈছে স্বৰ্গদেউ শিৱসিংহৰ অন্য এটা নাম। এই স্বৰ্গদেউ যিবিলাক আছিলে অসমৰ আহোম হিষ্ট্ৰীৰ, তেখেতৰ সকলৰ আপোনালোকৰ অন্য নামবিলাক যিবিলাক আছিলে, ধৰি লওক নিকনেমবিলাক, লগতে কিছুমান বেলেগ ধৰণৰ নাম তেওঁলোকৰ অৰিজিনেল নামটোৰ বদলি থাকে, সেই সকলোবিলাকৰ কুৱেশ্যন প্ৰায় পৰীক্ষাবিলাকত অহা দেখা পোৱা যায়। চ' ইয়াৰ এখন লিষ্ট আপোনালোকক আমি আগন্তুক সময়ছোৱাত প্ৰভাইড কৰিবলৈ চেষ্টা কৰিম। ইয়াৰ ওপৰত যিহেতু কুৱেশ্যন আহি থাকে আপোনালোকৰ কাৰণে প্ৰয়োজনীয় হ'ব। নেক্সট কুৱেশ্যনটো আছে যে হু ৱাজ দ্য লাষ্ট ৰুলাৰ অফ চুতীয়া কিংডম, চুতীয়া কিংডমৰ একেবাৰে শেষৰগৰাকী ৰজা কোন হয়, তেওঁ সেই নামটো বিচাৰিছে, তেওঁ হৈছে আপোনালোকৰ নিত্যপাল, নিত্যপাল, যাক আমি নীতিপাল বুলিও জানো। তেখেতে কি কৈছিলে, চুতীয়া কিংডমৰ আটাইতকৈ শেষৰজন ৰজা আছিলে। অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ। নেক্সট কুৱেশ্যনটো চাব, হুইচ অফ দ্য ফলোয়িং আহোম কিং কনষ্ট্ৰাক্টেড দ্য বৈশিষ্ট্য টেম্পল, বৈশিষ্ট্যৰ যোনটো টেম্পল আছে সেই টেম্পলটো কোনজন আহোম ৰজাই বনাইছিলে, তেখেত হৈছে আপোনালোকৰ স্বৰ্গদেউ ৰাজেশ্বৰ সিংহ, ৰাজেশ্বৰ সিংহ, তেওঁ যাক আন অন্য এটা নাম হৈছে আপোনালোকৰ চুৰেম্ফা বুলিও জনা যায়। চুৰেম্ফাই আপোনালোকৰ কি কৈছিলে, বৈশিষ্ট্যৰ টেম্পলটো কনষ্ট্ৰাক্ট কৰাইছিলে। অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ। নেক্সট কুৱেশ্যনত আহিছিলে, হুইচ অফ দ্য ফলোয়িং আহোম কিং ইনিচিয়েটেড দ্য চিঙৰি ঘৰত উঠা চিৰিমণি, চিঙৰি ঘৰত উঠা যোনটো চিৰিমণি আছে আপোনালোকে সকলোৱে নিশ্চয় জানে, যেতিয়া এজন ৰজা আহোমসকলৰ সময়ত ৰজা হৈছিলে তেতিয়া কি হয়, প্ৰথমতে তেওঁ শিঙৰি ঘৰত উঠিছিলে, ৰাইট? শিঙৰি ঘৰত উঠা হেৰিটো কোনে প্ৰথমতে উলিয়াইছিলে সেইটো বিচাৰিছে, সেই চিৰিমণিটো প্ৰথম ইনিচিয়েট কৰিছিলে আপোনালোকৰ চুদাংফা, কোনে? অপশ্যন বি, চুদাংফাই আপোনালোকৰ ক্ৰিয়েট ইনিচিয়েট কৰিছিলে। ঠিক আছে, নেক্সট কুৱেশ্যনটো চাব, হুইচ অফ দ্য ফলোয়িং ইজ নট এ কজ অফ মোৱামৰীয়া ৰিবেলিয়ন, মোৱামৰীয়া ৰিবেলিয়নৰ তলত কোনটো কজ নহয় সেইটো সুধিছে, মোৱামৰীয়া যোনটো বিদ্ৰোহ হৈছিলে সেই বিদ্ৰোহটোৰ কাৰণ কোনটো নহয় সুধিছে। আৰু ইয়াত যোনটো আছে অপশ্যন ডিত থকা যোনটো পাইক ছিষ্টেমটো আপোনালোকে কি কৈছিলে, তেওঁলোকে গট এটা ছিষ্টেম আছিলে, ছিষ্টেমটো চেঞ্জ কৰি পেলাই খেললৈ ৰূপান্তৰ কৰিছিলে, সেই ছিষ্টেমটো পাইক ছিষ্টেমটোত এই কাৰণটোৰ কাৰণে আপোনালোকৰ মোৱামৰীয়া বিদ্ৰোহ হোৱা নাছিলে, বাকী যিকেইটা কাৰণ আছে সেইকেইটা কাৰণে হৈছে। দ্য পাইক ছিষ্টেম অন হুইচ দ্য ষ্টেট ৱাজ বেষ্ট ৱাজ আনএবল টু এডপ্ট দ্য চেঞ্জিং ইকনমি এণ্ড দ্য ইমাৰ্জিং ছ'চিয়েল ক্লাছেছ, এইবিলাক আপোনালোকৰ কি হয়, এই কাৰণটো মানে ধৰি লওক ইকনমি চেঞ্জ কৰিব পৰা নাছিলে পাইক ছিষ্টেমটো, ৰাইট? সেই পাইক ছিষ্টেমটোৱে যিবিলাক তেওঁলোকৰ ৰজাঘৰীয়া কাম কাজ আছিলে, মানে দেশখনত বিভিন্ন ধৰণৰ কাম কাজ আছিলে, সেইবিলাক কৰিবৰ কাৰণেহে ছিষ্টেমটো বনাইছিলে। তাৰপিছত আপোনালোকৰ কি হয়, ৰাইজ অফ দ্য ছত্ৰজ ৱাজ ওৱান অফ দ্য ৰিজন ফৰ দ্য লিকেজ অফ মেন পাৱাৰ ফ্ৰম দ্য পাইক ছিষ্টেম। পাইক ছিষ্টেমৰ পৰা কি হৈছিলে, যোনটো সত্ৰবিলাকৰ উন্নতি সাধন হৈছিলে, ৰাইট? আৰু সেইবিলাকৰ পৰা কি হৈছিলে, তেওঁলোকৰ যিবিলাক পাইক ছিষ্টেমৰ কাৰণে মানুহবিলাক গুচি যাবলগীয়া হৈছিলে, আঁতৰি যাবলগীয়া হৈছিলে সত্ৰৰ পৰা। চ' সেইটো কাৰণে কি হৈছিলে, মানুহবিলাকৰ মাজত এটা বিদ্ৰোহৰ ভাৱ উপজি উঠিছিলে, যাৰ কাৰণে আপোনালোকৰ মোৱামৰীয়া বিদ্ৰোহ হ'বলৈ গৈছিলে, ৰাইট? তেনেদৰে আহোম কিংডম হেল্প হিপ ইনচাল্ট এণ্ড ৰিপ্ৰেশ্যন অন দ্য ফলোৱাৰ্ছ অফ সত্ৰ, সত্ৰবিলাকৰ যিবিলাক ফলোৱাৰ আছিলে, সত্ৰবিলাক সেইটো যিটো সময়ত সেইটো উত্থান ঘটিছিলে, তেওঁলোকৰ ফলোৱাৰবিলাকক কি কৰিলে, তেওঁলোকে ইনচাল্ট কৰা টাইপত আচলতে তাৰ পৰা মানুহবিলাক যেতিয়া আপোনালোকৰ পাইক দলবিলাক গঠন কৰি পেলাই সেইবিলাকত আপোনালোকৰ মানুহবিলাকক লগাই দিছিলে ৰজাসকলে, তেতিয়া কি কৰিছিলে, মানুহবিলাকে নিজকে মানে অকণমান তললৈ অকণমান ছাপ্ৰেছ কৰা টাইপৰ অনুভৱ তেওঁলোকে কৰিছিলে, যাৰ কাৰণে আপোনালোকৰ মোৱামৰীয়া বিদ্ৰোহ হৈছিলেগৈ। ঠিক আছে, অপশ্যন ডি ইজ দ্য কাৰেক্ট এনচাৰ।
নেক্সট কুৱেশ্যনটো আহিছে, মোৱামৰীয়া ৰিবেলিয়ন ষ্টাৰ্টেড ডিউৰিং দ্য ৰেইন অফ হুইচ অফ দ্য ফলোয়িং কিং, মোৱামৰীয়া যোনখন বিদ্ৰোহ হৈছিলে সেই বিদ্ৰোহখন আপোনালোকৰ কোনজন ৰজাৰ দিনৰ পৰা প্ৰথমতে আৰম্ভ হৈছিলে সেইটো বিচাৰিছে, আৰু ইয়াৰ কাৰেক্ট এনচাৰটো হৈছে আপোনালোকৰ লক্ষ্মীসিংহৰ দিনত আপোনালোকৰ মোৱামৰীয়া বিদ্ৰোহৰ ষ্টাৰ্ট হৈছিলে, অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ। নেক্সট কুৱেশ্যনটো চাব, হুইচ অফ দ্য ফলোয়িং আহোম কিং ইনিচিয়েটেড লেণ্ড মেজাৰমেণ্ট স্কিম ফৰ দ্য ফাৰ্ষ্ট টাইম, প্ৰথমবাৰৰ কাৰণে লেণ্ড মাটিৰ যোনটো মেজাৰমেণ্ট কৰা ছিষ্টেম, সেই ছিষ্টেমটো কোনজন ৰজাই আহোম ৰজাই ইনিচিয়েট কৰিছিলে, তেওঁ হৈছে আপোনালোকৰ গদাধৰ সিংহ। গদাধৰ সিংহই আপোনালোকৰ প্ৰথমবাৰৰ কাৰণে মাটিৰ জৰীপ কৰা ছিষ্টেমটো তেওঁ ইনিচিয়েট কৰিছিলে, অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ। নেক্সট কুৱেশ্যন, দ্য ৰয়েল অফিচাৰ বৰফুকন ৱাজ এডেড টু দ্য এডমিনিষ্ট্ৰেশ্যন ছিষ্টেম অফ দ্য আহোম কিংডম বাই হুইচ অফ দ্য ফলোয়িং কিং, আপোনালোকৰ তলৰ কোনজন ৰজাই আপোনালোকৰ বৰফুকন যোনটো পষ্ট, সেই পষ্টটো আপোনাৰ ৰয়েল অফিচাৰ পষ্টটো আপোনালোকৰ এডমিনিষ্ট্ৰেশ্যনৰ কাৰণে তেওঁক এইড কৰিছিলে, তেওঁ হৈছে আপোনালোকৰ প্ৰতাপ সিংহ, অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ। প্ৰতাপ সিংহই আপোনালোকৰ ৰয়েল অফিচাৰৰ যোনটো বৰফুকনৰ পষ্টটো তেওঁ এষ্টাব্লিছ কৰিছিলে, ৰাইট। নেক্সট কুৱেশ্যনটো চাব, হুইচ ওৱান ইজ কাৰেক্ট ইনকাৰেক্ট এবাউট দ্য পাইক ছিষ্টেম, পাইক ছিষ্টেমৰ কাৰণে তলৰ কোনটো অশুদ্ধ, সেইটো বিচাৰিছে, শুদ্ধ নহয় মানে সেইটো কথা সুধিছে, আৰু ইয়াত যোনটো অপশ্যন ডিত আছে লাচিত বৰফুকন ৱাজ দ্য ফাৰ্ষ্ট টু ৰিকগনাইজ পাইকছ বেছড অন স্পেচিফিক ছাৰ্ভিচেছ, এইটো ভুল হৈছে, কাৰণ কি হৈছিলে, লাচিত বৰফুকনৰ পিতৃ মোমাই তামুলী বৰবৰুৱা তেখেতে কি আছিলে, তেখেত আছিলে প্ৰথম পাইক ছিষ্টেমটো তেওঁ ক্ৰিয়েট কৰিছিলে অসমত, তেওঁ কি কৰিছিলে, ৰিকগনাইজ কৰিছিলে পাইকৰ যি বিভিন্ন ধৰণৰ ব্যক্তিক তেওঁ দলবিলাকত ভাগ কৰি দিছিলে, ৰাইট। নেক্সট কুৱেশ্যনলৈ যাওঁ, হু ৱাজ এ পাইক ডিউৰিং দ্য আহোম ৰুল, আহোম ৰুলৰ সময়ত কোন পাইক কোন হয় সেইটো বিচাৰিছে, এ নবল পোৱান নহয়, এইটো নহয়, এ প্ৰিষ্ট এইটো নহয়, এ শ্লেভ অকল তেওঁলোকেই নহয়, ইয়াত নন অফ দিছ হ'ব, কাৰণটো কি হৈছে, 15 বছৰৰ পৰা ধৰি লওক 50 বছৰ যিকোনো ব্যক্তিয়ে যিসকলে কাম কৰিব পাৰে তেওঁলোকক পাইক ছিষ্টেমত সুমিওৱা হৈছিলে, মানে ধৰি লওক তাত আপোনালোকৰ বিভিন্ন ধৰণৰ ব্যক্তি আছিলে, ধৰি লওক এই নবল পাৰ্চন বা প্ৰিষ্ট এইবিলাকৰ বাহিৰে এইবিলাক আপোনালোকৰ তাৰ ভিতৰত ৰখা নাছিলে, তাৰ বাহিৰে আপোনালোকৰ যিকোনো ব্যক্তিকে যিখিনি কাম কৰিব পাৰে তেওঁলোকক আপোনালোকৰ দল গঠন কৰোৱা হৈছিলে পাইকত, ৰাইট। নেক্সট কুৱেশ্যনটোত আহিছে, দ্য বৰবৰুৱা পজিশ্যন ৱাজ ক্ৰিয়েটেড ডিউৰিং দ্য ৰুল অফ, বৰবৰুৱা পজিশ্যন ৱাজ ক্ৰিয়েটেড ডিউৰিং দ্য ৰুল অফ হুইচ অফ দ্য ফলোয়িং কিং, তলৰ কোনজন ৰজাৰ দিনত বৰবৰুৱা যোনটো পষ্ট আছে পষ্টটো ক্ৰিয়েট কৰা হৈছিলে সেইটো বিচাৰিছে, আৰু ইয়াৰ আনচাৰ হৈছে আপোনালোকৰ প্ৰতাপ সিংহ, প্ৰতাপ সিংহৰ দিনতে আপোনালোকৰ বৰবৰুৱা পষ্টটো ক্ৰিয়েট কৰা হৈছিলে, অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ। নেক্সট কুৱেশ্যনলৈ যাওঁ, হুইচ অফ দ্য ফলোয়িং আহোম কিং বিল দ্য কাৰেংঘৰ, কাৰেংঘৰ কোনজন আহোম ৰজাই বনাইছিলে, তেওঁ হৈছে আপোনালোকৰ ৰাজেশ্বৰ সিংহ, ৰাজেশ্বৰ সিংহই আপোনালোকৰ কাৰেংঘৰটো বনাইছিলে, আৰু প্ৰমত্ত সিংহই বনাইছিলে ৰংঘৰ, ঠিক আছে, অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ, তেখেতে আপোনালোকৰ কি কৈছিলে, কাৰেংঘৰ বনাইছিলে। নেক্সট কুৱেশ্যনটো আছে, হু ডিজাইন দ্য মেচিয়'ৰ ষ্ট্ৰাকচাৰ অফ দ্য পাইক ছিষ্টেম, পাইক ছিষ্টেমৰ যোনটো মেচিয়'ৰ ষ্ট্ৰাকচাৰ মেইন ষ্ট্ৰাকচাৰটো কোনজন তলৰ কোনজন ব্যক্তিয়ে বনাইছিলে সেইটো বিচাৰিছে, আৰু তেওঁ হৈছে আপোনালোকৰ মোমাই তামুলী বৰবৰুৱা, মোমাই তামুলী বৰবৰুৱাই কি কৈছিলে, পাইক ছিষ্টেমৰ মেচিয়'ৰ যোনটো ষ্ট্ৰাকচাৰ সেইটো তেওঁ ডিজাইন কৰিছিলে। নেক্সট কুৱেশ্যনলৈ আছে, হুইচ অফ দ্য ফলোয়িং আহোম কিং ছাবজুগেটেড দ্য আদি ভূঞা অৰ দ্য ইষ্টাৰ্ণ গ্ৰুপ অফ ভূঞা, ভূঞাসকলৰ আদি ভূঞাসকলৰ আপোনালোকৰ তেওঁলোকক কি কৈছিলে, নিজৰ অধীনলৈ আনিছিলে, কোনজন আহোম ৰজাই আনিছিলে সেইটো বিচাৰিছে, আৰু তেওঁ হৈছে আপোনালোকৰ অপশ্যন বি প্ৰতাপ সিংহ, প্ৰতাপ সিংহই কি কৈছিলে, তেওঁলোকক নিজৰ তললৈ আনিছিলে। নেক্সট কুৱেশ্যনলৈ যাওঁ, নেক্সট কুৱেশ্যনটো আছে, দ্য আছাম ষ্টেট জু কাম বটানিকেল গাৰ্ডেন ৱাজ এষ্টাব্লিছ ইন, অসমৰ যোনখন ষ্টেট জু আছে গুৱাহাটীত সকলোৱে নিশ্চয় জানে, তাৰ এষ্টাব্লিছমেণ্ট কেতিয়া হৈছিলে সেইটো বিচাৰিছে, আৰু ইয়াৰ এনচাৰটো হৈছে আপোনালোকৰ 1957, অপশ্যন ডি ইজ দ্য কাৰেক্ট এনচাৰ, মনত ৰাখিব, ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। নেক্সট কুৱেশ্যনটো আহিছে, হুইচ অফ দ্য ফলোয়িং চুতীয়া কিং শ্বিফ্টেড কেপিটেল ফ্ৰম ৰত্নপুৰ মাজুলী টু চদিয়া, মাজুলীক আপোনালোকে কি বুলি জনা গৈছিলে, মাজুলীক ৰত্নপুৰ বুলি জনা গৈছিলে, ৰাইট, মনত ৰাখিব, এটা ইম্পৰ্টেণ্ট কথা হয়, ৰত্নপুৰ বুলি মাজুলীক জনা গৈছিলে, তাৰপৰা আপোনালোকে কি কৈছিলে, চদিয়ালৈ তেওঁ কেপিটেলটো শ্বিফ্ট কৰিছিলে, কোনজন ৰজা চুতীয়া কিংডম আছিলে, ৰজা আছিলে, তেওঁ হৈছে আপোনালোকৰ ৰত্নধ্বজপাল, ৰত্নধ্বজপাল, অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ, তেখেতে কি কৈছিলে, মাজুলীৰ পৰা চদিয়ালৈ তেওঁ কেপিটেলটো শ্বিফ্ট কৰিছিলে। নেক্সট, হু এষ্টাব্লিছ মেলেছিয়া ডাইনেষ্টি এট কামৰূপা, কামৰূপত মেলেছিয়া ডাইনেষ্টিৰ কোনে এষ্টাব্লিছমেণ্ট কৰিছিলে, তেখেত হৈছে আপোনালোকৰ চলস্তম্ভ, অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ, মেলেছিয়া ডাইনেষ্টিৰ কামৰূপত এষ্টাব্লিছ কৰা ব্যক্তিজন হৈছে আপোনালোকৰ চলস্তম্ভ। নেক্সট আহিছে, হুইচ অফ দ্য ফলোয়িং আহোম কিং বিল দ্য টেম্পল চন্দিকা এট ছয়গাঁও, ছয়গাঁও যোনটো চন্দিকা নামৰ টেম্পল আছে, টেম্পলটো কোনজন আহোম ৰজাই বিল কৰাইছিলে, তেওঁ হৈছে আপোনালোকৰ অপশ্যন ডি গদাধৰ সিংহ, ৰাইট, গদাধৰ সিংহই কি কৈছিলে, আপোনালোকৰ ছয়গাঁও যোনটো, চৰি, এইটো গদাধৰ সিংহ নহয়, তেখেত হৈছে আপোনালোকৰ প্ৰতাপ সিংহ, প্ৰতাপ সিংহই আপোনালোকৰ কি কৈছিলে, ছয়গাঁৱত চন্দিকা টেম্পলটো বনাইছিলে, অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ। নেক্সট কুৱেশ্যন আছে, শ্ৰীমন্ত শংকৰদেৱ ৱাজ এ ডিচেণ্ডেণ্ট অফ, হুইচ অফ দ্য ফলোয়িং
কিং অফ কনৌজ, কনৌজৰ কোনজন ৰজাৰ আপোনালোকৰ কি আছিলে ডিচেণ্ডেণ্ট হিচাপে শ্ৰীমন্ত শংকৰদেৱ আছিলে, তেখেত হৈছে আপোনালোকৰ চণ্ডীভৰা, চণ্ডীভৰা অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ, চণ্ডীভৰাই আপোনালোকৰ কি আছিলে ডিচেণ্ডেণ্ট হিচাপে শংকৰদেৱ আছিলেগৈ, ঠিক আছে। নেক্সট, চলাল বৰগোহাঁই এডমিনিষ্ট্ৰাৰ হুইচ অফ দ্য ফলোয়িং ৰিজন, চলাল গোহাঁই তলৰ কোনটো ৰিজন আপোনাৰ এডমিনিষ্ট্ৰাৰ কৰিছিলে, তেওঁ হৈছে এডমিনিষ্ট্ৰাৰ কৰা জেগাডোখৰ হৈছে আপোনালোকৰ নগাঁও আৰু চাৰিদুৱাৰ ৰিজন, যোনটো আছিলে নগাঁও আৰু চাৰিদুৱাৰ, বৰ্তমানৰ নগাঁও আৰু চাৰিদুৱাৰ যোনটো ৰিজন, সেই ৰিজনটো চলাল গোহাঁই কি কৈছিলে এডমিনিষ্ট্ৰাৰ কৰিছিলে। এইকেইটাই আছিলে আজিৰ ভিডিঅ'টোত। যদি আপোনালোকে ভাল পাইছে তেতিয়া আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিব। ধন্যবাদ।